বন্ধুসকল নমস্কাৰ। ৰাজ্যৰ চাকৰি প্ৰত্যাশী প্ৰাৰ্থীসকলৰ বাবে এই মুহূৰ্তত আহিছে এটা অতিকৈ গুৰুত্বপূৰ্ণ সুখবৰ। অৰ্থাৎ ৰাজ্যৰ শিক্ষা বিভাগৰ অধীনত মুকলি হৈছে নন টিচিং পদৰ নতুন বিজ্ঞাপন। তে বন্ধুসকল, এই পদসমূহৰ বিপৰীতে প্ৰাৰ্থীসকলে এপ্লাই কৰিবলৈ হ'লে অফলাইন এপ্লাই কৰিব লাগিব। আৰু এইখিনিতে গুৰুত্বপূৰ্ণ কেইটামান কথা জনাবলৈ বিচাৰিছো যে এই পদসমূহৰ বাবে বয়সৰ উচ্চ সীমাটো ধাৰ্য কৰিছে 45 বছৰ, আৰু প্ৰাৰ্থীসকলে জিলাৰ যি ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ আছে সেই কোঅৰ্ডিনেটৰ অফিচত এপ্লাই কৰিব লাগিব। সকলো সবিশেষ জনাম। তাৰ আগতে জনাবলৈ লৈছো পদসমূহৰ নাম আৰু দৰমহা আৰু কোৱালিফিকেশ্যন কি কি লাগিব। চাওক, প্ৰথমতে জনাবলৈ লৈছো একাউণ্ট এচিষ্টেণ্ট কাম কেয়াৰটেকাৰ, এই পদটোৰ বাবে দৰমহা ধাৰ্য কৰিছে 18,000 টকা। আৰু এই পদটোৰ বাবে এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থী যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা গ্ৰেজুৱেচন কৰা হলে এপ্লাই কৰিব পাৰিব। তাৰপিছতে আছে চকীদাৰ কাম মালী, এই পদটোৰ বাবে দৰমহাটো ধাৰ্য কৰিছে 12,000 টকা আৰু 8 পাছ হলে এপ্লাই কৰিব পাৰিব। তাৰপিছতে আছে জনাবলৈ যত্ন কৰিছো চাওক হেড কুক, এই পদটোৰ বাবে দৰমহাটো ধাৰ্য কৰিছে 12,000 টকা, এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থী 8 পাছ হ'ব লাগিব বুলি তেওঁলোকে উল্লেখ কৰিছে। তাৰপিছত আছে এচিষ্টেণ্ট কুক কাম হেল্পাৰ, এই পদটোৰ বাবে দৰমহাটো ধাৰ্য কৰিছে 10,000 টকা প্ৰতি মাহে, এই পদটোৰ বাবেও এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থী 8 পাছ হ'ব লাগিব। তে বন্ধুসকল, ইতিমধ্যে কৈছো যে বয়সৰ উচ্চ সীমাটো 45 বছৰ আৰু এপ্লাই কৰিব লাগিব যিহেতু জিলাৰ ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ অফিচত বায়'ডাটাৰ সৈতে। তে জনাবলৈ লৈছো এই পদসমূহৰ বিপৰীতে এপ্লাই কৰিবলৈ হলে ডিষ্ট্ৰিক্ট অফিচৰ এড্ৰেছটো হ'ব ডিষ্ট্ৰিক্ট মিশন। চাওক, জনাবলৈ যত্ন কৰিছো ডিষ্ট্ৰিক্ট মিশন কোঅৰ্ডিনেটৰ SSA বাক্সা। আৰু বন্ধুসকল, যিসকল প্ৰাৰ্থীয়ে এই পদসমূহৰ বিপৰীতে এপ্লাই কৰিব, এনভেলপৰ ওপৰত ক্লিয়াৰলি কোনটো পদৰ কাৰণে এপ্লাই কৰিছে সেই পদটোৰ নাম লিখিবলৈ যত্ন কৰিব। আৰু লাষ্ট ডেটটো হ'ব বন্ধুসকল মে' মাহৰ 25 তাৰিখ।